হাই গাইজ, আজি আপোনাৰ মাজত এটা নতুন ভিডিঅ' আনিলোঁ, মডুলাৰ কিচ্ছান। কেনেকুৱা হয় চাওক, আৰু পেলাইখিনি এইটো পেলাইৰ 25 বছৰ ৱাৰেণ্টি থাকে, আৰু এছেছৰ বস্তু যিবিলাক আছে চব লাইফ টাইম ৱাৰেণ্টি। কিচ্ছানটো ভালকৈ চাই ল'ব, পুৰা ভিডিঅ'টো চাব, শ্বৰ্ট কৰি বনাই দিছোঁ। চাওক এতিয়া ফিনিচিঙত আহি গৈছে, কেনেকুৱা লাগে, পুৰা ফিনিচিং হৈ গৈছে। বাস্কেট দিয়া গৈছে, তিনিটা, ইয়াতে তিনিটা বাস্কেট, ইয়াতে দুটা পাল্লা, ইয়াতে দুটা বাস্কেট, ইয়াতে দুটা পাল্লা, বাকী এটা বটল বাস্কেট,